সেই ভিজুৱেলখিনিৰ সন্দৰ্ভত এক বিশ্লেষণ দিব বিচাৰিছোঁ। এই ভিজুৱেল যিখিনি আপোনালোকে দৃশ্য দেখিছে সেই দৃশ্য হৈছে, চাওক মন কৰক এই দৃশ্য, এই দৃশ্য হৈছে ইজৰাইলৰ, দক্ষিণ ইজৰাইলৰ এই দৃশ্য। আৰু এই দৃশ্যত কিছু অৱশিষ্ট, এইখন ফটোলৈ মন কৰক, মই পজ কৰি দিছোঁ। এই যিখন ফটো আপোনালোকে দেখিছে এই ছবিখনে আজি শিৰোনাম দখল কৰিছে। আজি দিল্লীৰ পৰা প্ৰকাশিত প্ৰায়খিনি ইংৰাজীৰ দৈনিক বাতৰি কাকতত এই ছবিখনে প্ৰথম পৃষ্ঠা দখল কৰিছে। আৰু মন কৰক এই যি অংশ আপোনালোকে দেখা পাইছে, লোহাৰ সদৃশ বা ধাতুৰে নিৰ্মিত এক দীঘলীয়া পাইপ এডাল আপোনালোকে দেখা পাইছে, চিলিণ্ড্ৰিকেল শ্বেপৰ পাইপ দেখা পাইছে। আৰু এই পাইপডাল বৃহৎ আকাৰৰ, আৰু এই পাইপডালৰ ওপৰত কিছু শিশুৱে খেলি থকা পৰিলক্ষিত হৈছে। আৰু এই পাইপডাল, এই অৱশিষ্ট, যি লোহাৰ অৱশিষ্ট বা ধাতুৰ অৱশিষ্ট আপোনালোকে দেখা পাইছে, এই অৱশিষ্ট কি বাৰু জানেনে? মই পুনৰ ভিডিঅ'টো প্লে' কৰি দিছোঁ আপোনালোকৰ কাৰণে। ইজৰাইল, দক্ষিণ ইজৰাইলৰ এই ভিডিঅ', যিটো ভিডিঅ'ৰ ওপৰত নিৰ্ভয়ে কেইগৰাকীমান অবোধ শিশুৱে খেলি আছে, এই অৱশিষ্ট হৈছে মিছাইলৰ অৱশিষ্ট, যুদ্ধক্ষেত্ৰ ইজৰাইলৰ মিছাইলৰ অৱশিষ্ট, বিস্ফোৰিত হোৱা মিছাইলৰ ওপৰত বা ইণ্টাৰচেপ্ট হোৱা মিছাইলৰ ওপৰত কিছুমান শিশুৱে খেলি থকা পৰিলক্ষিত হৈছে। কিমান ভয়ানক দৃশ্য! যুদ্ধক্ষেত্ৰত যেন এয়াই নিউ নৰ্মেল, এয়াই যেন স্বাভাৱিক জীৱন যাত্ৰা যুদ্ধৰ ক্ষেত্ৰৰ ওপৰত। যি এই বৃহৎ আকাৰৰ মিছাইল, মন কৰক মানুহকেইজনৰ যি চাইজ, সেই চাইজৰ সমানুপাতিকভাৱে মিছাইলৰ ছবিখন দেখিলে আপুনি মন কৰিব কিমান বিশাল এই মিছাইল। এই মিছাইলটোৰ মাজেদি অনায়াসে দুই তিনিটা শিশু পাৰ হৈ যাব পাৰিব। আন এক মিছাইলৰ অৱশিষ্ট, এই মিছাইলৰ ভিতৰেদি, ইউ চিলিণ্ড্ৰিকেল শ্বেপৰ এই মিছাইলৰ ভিতৰেদিও দুই তিনিটা শিশু অনায়াসে পাৰ হৈ যাব পাৰিব। আৰু এয়া মই পুনৰ কৈছোঁ, এই মিছাইল যদি বিস্ফোৰিত হৈ জনবসতিপূৰ্ণ স্থানত পৰে নিমিষতে নিঃশেষ হৈ যাব পাৰে। এশতকৈ বহু শ লোক, 300-400-500 লোক নিমিষতে নিঃশেষ হৈ যায়। আৰু এনেধৰণৰ ঘটনা ঘটি আছে যুদ্ধক্ষেত্ৰৰ পৰা এনেধৰণৰ ভিজুৱেলছসমূহ আহি আছে। অৱশিষ্ট মিছাইলৰ ওপৰত শিশুৱে খেলা ধূলা কৰি থাকে, যুদ্ধৰ অন্ত পৰাৰ পিছত অৱশিষ্ট, যুদ্ধৰ অৱশিষ্ট সামগ্ৰীসমূহৰ ওপৰত, টেংক বা অন্যান্য সামগ্ৰীসমূহৰ ওপৰত শিশুৱে খেলা ধূলা কৰা দৃশ্য বিভিন্ন সময়ত সুলভ হয়, বিভিন্ন সময়ত আমি দেখা পাওঁ। কিন্তু যুদ্ধ চলি থকাৰ মাজত দক্ষিণ ইজৰাইলৰ পৰা অহা এই দৃশ্যই সঁচাকৈয়ে চিন্তিত কৰি তুলিছে বিশ্বৰ সচেতন মহলক। শিশুসকলৰ যুদ্ধৰ সৈতে তেওঁলোকৰ কোনো অংশীদাৰিত্ব নাই, শিশুসকলে যুদ্ধ বুজিও নাপায়, অবুধ শিশু তেওঁলোক। আৰু এই যুদ্ধত বহু শিশুৱে, হাজাৰ বিজাৰ শিশুৱে প্ৰাণ হেৰুৱাইছে। চাগৈ এই শিশুকেইটাই এই যি তলৰ যি সামগ্ৰীটো, এই সামগ্ৰীটো কি কিহৰ কাৰণে ব্যৱহাৰ হয় বা কিয় এই সামগ্ৰীটোৰ যোগেদি এখন দেশে আন এখন দেশৰ মানুহক মাৰিবলৈ উদ্যত হয়, সেই কথাও চাগৈ তেওঁলোকে নাজানে। তেওঁলোকে দেখা পাইছে তেনেধৰণে অৱশিষ্ট এক ধাতুৰ সামগ্ৰী পৰি আছে আৰু তেওঁলোকে সেই ধাতুৰ সামগ্ৰীৰ ওপৰত খেলিছে। প্ৰিয় দৰ্শক, এই যেন আজিৰ তাৰিখৰ নিউ নৰ্মেল। আৰু সেই যি যুদ্ধ আজি অক্টোবৰৰ 3 তাৰিখ, যোৱা বছৰ অক্টোবৰৰ 7 তাৰিখে যি যুদ্ধ আৰম্ভ হৈছিলে হামাছ আৰু ইজৰাইলৰ মাজত, সেই যুদ্ধ যেন সম্প্ৰসাৰিত হৈছে, সেই যুদ্ধ সম্প্ৰসাৰিত হৈ বৃহৎ এক যুদ্ধলৈ ৰূপান্তৰ হৈছে, এক প্ৰকাৰ মিনি বিশ্বযুদ্ধলৈ ৰূপান্তৰ হৈছে বুলি ক'ব পৰা যায়। প্ৰথমতে অক্টোবৰৰ 7 তাৰিখে আপোনালোক সকলোৱে জানে, আমি এই মঞ্চৰ পৰা বহুবাৰ মোৰ সতীৰ্থ আৰু মই বিশ্লেষণ আগবঢ়াইছিলোঁ, হামাছে অক্টোবৰৰ 7 তাৰিখে আক্ৰমণ কৰিছিলে। হামাছ সন্ত্ৰাসবাদীয়ে গাজাৰ পৰা আক্ৰমণ কৰিছিলে ইজৰাইল, আৰু ইজৰাইল আক্ৰমণ কৰি 1200 লোকক হত্যা কৰি পণবন্দী লৈ গৈছিলে ইজৰাইলৰ প্ৰায় 200ৰো অধিক লোকক। আৰু তাৰপিছত ইজৰাইলে আক্ৰমণ আৰম্ভ কৰিছিল গাজা ষ্ট্ৰীপত, হামাছক আক্ৰমণ আৰম্ভ কৰিছিল। আৰু সেই যি আক্ৰমণ, সেই আক্ৰমণ এতিয়ালৈকে চলি আছে, আৰু সেই আক্ৰমণৰ প্ৰত্যাক্ৰমণ এতিয়া পৰ্যবেক্ষিত হৈছে সমস্ত ৱেষ্ট এছিয়াত, আৰু প্ৰায় ভাৰত পাওঁ হৈছে। কেনেকৈ পাওঁ হৈছে জনাম আপোনালোকক। আৰু গাজাৰ যি আক্ৰমণ, গাজাত হামাছৰ ওপৰত যি আক্ৰমণ চলিছিল, সেই আক্ৰমণত হামাছৰ সদস্য ইজৰাইলে দাবী কৰে 17,000ৰ মৃত্যু হৈছে, আৰু ইজৰাইল তাৰ সমান্তৰালকৈ গাজাৰ যিখন চৰকাৰ, সেই চৰকাৰখনে দাবী কৰে এই যুদ্ধত গাজাত বসবাস কৰি থকা প্ৰায় 41,000 পেলেস্তানী লোকৰ মৃত্যু হৈছে বুলি গাজাৰ যিখন চৰকাৰ, সেই চৰকাৰখনে দাবী কৰে। আৰু ইজৰাইল দাবী কৰে সেই 41,000ৰ ভিতৰত সন্ত্ৰাসবাদী সংগঠন হামাছৰ 17,000 সদস্যক তেওঁলোকে নিঃশেষ কৰিছে। যি কি নহওক, সেই যুদ্ধৰ কথা আপোনালোকে জানে, বিভিন্ন সময়ত আমি বিশ্লেষণ আগবঢ়াইছিলোঁ। কিন্তু এতিয়া এই মিছাইলবোৰ, এয়া হৈছে দক্ষিণ ইজৰাইলৰ মৰুভূমি, আৰু এখন আপোনালোকে ট্ৰাক দেখা পাইছে। এই মৰুভূমিত পৰিলেহি কোৰ মিছাইল, ইৰাণৰ মিছাইল। ইৰাণে আজি দুদিনৰ আগতে মাজনিশা প্ৰায় 200ৰো অধিক মিছাইল নিক্ষেপ কৰিলে ইজৰাইললৈ, অৰ্থাৎ যুদ্ধখনত সোমাই পৰিছে ইৰাণ।
যুদ্ধখনত সোমাই পৰিছে লেবানন আৰু যুদ্ধখনত আৰম্ভণিৰ পৰাই আছিল ইজৰাইল। ইজৰাইলক যুদ্ধ কৰিবলৈ প্ৰৰোচিত কৰিছিল হামাছ সন্ত্ৰাসবাদীয়ে গাজাৰ পৰা ইজৰাইল আক্ৰমণ কৰি অনাধিকৃতভাৱে ইজৰাইলত প্ৰৱেশ কৰি, আৰু সেই যুদ্ধ চলি আছে। যুদ্ধৰ যদি মই আপডেট দিওঁ, প্ৰথমতে আপোনালোকে সকলোৱে গম পায় বা আমিও বিশ্লেষণ আগবঢ়াইছিলোঁ, মোৰ সতীৰ্থসকলে বিশ্লেষণ আগবঢ়াইছিল, হিজবুল্লাৰ যিবোৰ সন্ত্ৰাসবাদী সদস্য সেই সন্ত্ৰাসবাদী সদস্যসমূহে ব্যৱহাৰ কৰা পেজাৰ আৰু ৱাকি টকিৰ বিস্ফোৰণ ঘটাইছিল ইজৰাইলৰ IDF ডিফেন্স ফৰ্চেছে। আৰু সেই ৱাকি টকিৰ বিস্ফোৰণত, পেজাৰৰ বিস্ফোৰণত বহু হিজবুল্লাৰ সদস্যৰ মৃত্যু হৈছিল। তাৰপিছত হিজবুল্লাৰ ঘাটি হৈছে, শিবিৰসমূহ হৈছে অৱস্থিত লেবাননত। লেবানন হৈছে ইজৰাইলৰ ওপৰৰ সেই দেশখন। গতিকে লেবাননত যিবোৰ হিজবুল্লাৰ শিবিৰ আছে, সেইবোৰ শিবিৰ নিঃশেষ কৰাৰ পণ লৈছে ইজৰাইলী প্ৰশাসনে। আৰু সেই যি আক্ৰমণ ইজৰাইলে লেবাননত কৰিছে, সেই আক্ৰমণত এতিয়ালৈকে লেবাননৰ 2000 লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে। আৰু হিজবুল্লাৰ যিগৰাকী মুৰব্বী হাছান নাছাৰ আল্লাহ, তেওঁৰো ইতিমধ্যে মৃত্যু হৈছে। বেইৰুত, লেবাননৰ ৰাজধানী বেইৰুত আৰু ইয়াৰ ওচৰৰ পাজৰৰ প্ৰায় 1 মিলিয়ন লোক, অৰ্থাৎ 10 লাখ লোককে ইতিমধ্যে নিজৰ ঘৰ বাৰী এৰি আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে। অৰ্থাৎ 10 লাখ লোক স্থানান্তৰ হৈছে বুলি ক'ব পৰা যায়। গতিকে যুদ্ধৰ যি এক মাত্ৰা, যি পৰিধি, সেই পৰিধি কিন্তু প্ৰতিদিনে বৃদ্ধি হৈ গৈ আছে। এবছৰত যিখন যুদ্ধ ইজৰাইল আৰু হামাছৰ মাজত আৰম্ভ হৈছিল, সেই যুদ্ধ কিন্তু সম্প্ৰসাৰিত হৈ গৈ আছে, এক প্ৰকাৰ গোটেই পশ্চিম এছিয়ালৈ সম্প্ৰসাৰ হৈছে বুলি ক'ব পৰা যায়। তাৰ সমান্তৰালকৈ যিহেতু ইৰাণৰ বন্ধু, ইৰাণৰ মৈত্ৰী সম্পৰ্ক ইজৰাইলৰ সৈতে, ইৰাণৰ মৈত্ৰী সম্পৰ্ক হিজবুল্লাৰ সৈতে, ইৰাণৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক হাউথিৰ সৈতে, ইৰাণৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক হামাছৰ সৈতে, যিকেইটা বিশ্বৰ ডেজিগনেটেড টেৰৰিষ্ট গ্ৰুপ, সন্ত্ৰাসবাদী সংগঠন, হাউথি হওক, হিজবুল্লা হওক, হামাছ হওক, সেই তিনিটা সংগঠনৰ সৈতে ইৰাণৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক, ইৰাণৰ মুৰব্বী খামেনীয়েও পণ লৈছে ইজৰাইল আক্ৰমণ কৰাৰ। আৰু যিহেতু ইজৰাইলে হামাছক আক্ৰমণ কৰি নিঃশেষ কৰিব বিচাৰিছে, হিজবুল্লাক আক্ৰমণ কৰি নিঃশেষ কৰিব বিচাৰিছে, হিজবুল্লাৰ মুৰব্বীক নিঃশেষ কৰিলে এতিয়া ইৰাণ উদ্যত হৈছে ইজৰাইল আক্ৰমণ কৰাৰ। এতিয়া যুদ্ধখন পৰ্যবেক্ষিত হৈছে, পূৰ্ণ পৰ্যায়ৰ এখন যুদ্ধলৈ ৰূপান্তৰ হৈছে সেই হামাছ ইজৰাইলৰ আক্ৰমণ প্ৰত্যাক্ৰমণ। দুখন দেশৰ মাজত, দুখন ছোভাৰেইন কাণ্ট্ৰীৰ মাজত এখন পূৰ্ণ পৰ্যায়লৈ যুদ্ধলৈ ৰূপান্তৰ হৈছে। আৰু সেই যুদ্ধৰে অংশবিশেষ কিছু দৃশ্য আজি আপোনালোকক দেখুৱাইছোঁ, যি দৃশ্যই সঁচাকৈ বিশ্ববাসীক চিন্তিত কৰি তুলিছে। অবুধ শিশু বিস্ফোৰিত হোৱা এক মিছাইলৰ ওপৰত তেওঁলোকে খেলি আছে যুদ্ধক্ষেত্ৰত। আৰু এই যুদ্ধক্ষেত্ৰত পুনৰ ইৰাণে যিকোনো মুহূৰ্তত মিছাইলেৰে গোলাবৰ্ষণ কৰাৰ সম্ভাৱনা আছে। আৰু যদিহে এই যি মিছাইলসমূহ জনবসতিপূৰ্ণ অঞ্চলত পৰে, মই পুনৰ কৈছোঁ, শ শ হাজাৰ হাজাৰ লোকৰ নিমিষতে মৃত্যু হৈ যায়, জেনেৰেশ্যন এটা নিমিষতে ৱাইপ আউট হৈ যায়, ইমান ভয়ানক এইসমূহ ক্ষেপণাস্ত্ৰ, এইসমূহ মাৰণাস্ত্ৰ, যিসমূহ মাৰণাস্ত্ৰ ইৰাণে ইজৰাইলত নিক্ষেপ কৰিছে। 180-200 ইৰাণৰ মিছাইলেৰে আক্ৰমণ কৰা হৈছিল ইজৰাইলক মাজনিশা। কিন্তু ইজৰাইলে দাবী কৰিছে সেই মিছাইলকেইটাই কোনো ক্ষয় ক্ষতি ইজৰাইলৰ কৰিব পৰা নাই, কাৰণ ইজৰাইলৰ যিটো ডিফেন্স ফৰ্চ, আমেৰিকাৰ যন্ত্ৰপাতিৰে ইজৰাইলে যিটো মিছাইল ইণ্টাৰচেপ্ট কৰাৰ যিটো প্ৰণালী ডেভেলপ কৰিছে, সেই প্ৰণালীটো যথেষ্ট অত্যাধুনিক। আৰু সেই প্ৰণালীটোৰ যোগেদি ইৰাণে নিক্ষেপ কৰা প্ৰতিটো মিছাইল, 90% মিছাইল ইণ্টাৰচেপ্ট কৰা হৈছিল। আৰু সেই মিছাইলকেইটা আকাশতে, সেই মিছাইলকেইটাৰ বিস্ফোৰণ ঘটোৱা হৈছিল যাতে বিস্ফোৰণৰ প্ৰভাৱ ভূপৃষ্ঠত নপৰে, ইজৰাইলৰ ভূমিত নপৰে। গতিকে আকাশত যিহেতু বিস্ফোৰণ হৈছিল মিছাইলবোৰৰ, গতিকে বিস্ফোৰিত মিছাইলবোৰৰ যি অৱশিষ্ট, সেই অৱশিষ্টহে তলত পৰিছিল। কিন্তু এই অৱশিষ্টসমূহ যদি মানুহৰ গাতো পৰে, জনবসতিপূৰ্ণ অঞ্চলতো পৰে, এই অৱশিষ্টই কিন্তু বহু লোকৰ মৃত্যু ঘটাব পাৰে। 10-15-20 জনমান লোকৰ এই অৱশিষ্টই মৃত্যু ঘটাব পাৰে, কাৰণ ধাতুৰে নিৰ্মিত এই মিছাইলৰ বহিৰ্ভাগ আৰু এই মিছাইলৰ ভিতৰত বিস্ফোৰক সামগ্ৰী থাকে, যি বিস্ফোৰক সামগ্ৰী মাটিত পৰা মাত্ৰকে বিস্ফোৰিত হয় আৰু বহু লোকৰ মৃত্যু হয়। যি কি নহওক, এই দৃশ্যই মৰ্মাহত কৰিছে সকলোকে, চিন্তিত কৰিছে সকলোকে, বিশ্ববাসীক, কাৰণ এই দৃশ্যই আজি সংবাদ শিৰোনাম দখল কৰিছে। যি কি নহওক, আমি যদি বুৰঞ্জীৰ কিছু পৃষ্ঠা লুটিয়াওঁ, ইৰাণ আৰু ইজৰাইলৰ মাজত কিন্তু ভাল সম্পৰ্ক আছিলে। ইৰাণৰ যেতিয়া পাহলৱী ডাইনেষ্টি শাসন কৰিছিল 1925 চনৰ পৰা 1979লৈকে, তেতিয়ালৈকে ইৰাণ আৰু ইজৰাইলৰ ভাল সম্পৰ্ক আছিল। ইজৰাইল এখন জিয়নিষ্ট নেশ্যন, ইহুদীসকলৰ এখন দেশ, সেই দেশখনৰ সৈতে ইৰাণৰ ভাল সম্পৰ্ক আছিল। যেতিয়া 1948 চনত ইজৰাইল স্বাধীন হৈছিলে, ইজৰাইলৰ পৰা
ইংৰাজসকল আঁতৰি গৈছিলে, ইজৰাইলে স্বাধীনতা লাভ কৰিছিলে, তেতিয়া ইজৰাইলক স্বাধীন ৰাষ্ট্ৰ স্বীকৃতি দিয়া দ্বিতীয়খন মুছলিম কাণ্ট্ৰি হৈছে ইৰাণ। প্ৰথমখন হৈছে তুৰ্কী, দ্বিতীয়খন হৈছে ইৰাণ। কিন্তু যেতিয়া 1979ত 1979 চনত এক বিপ্লৱ হ'ল আৰু বিপ্লৱৰ পিছত আয়াতুল্লাহ খামেনিয়ে ইজৰাইল ইৰাণৰ শাসনভাৰ দখল কৰিলে, তেতিয়াৰ পৰা কিন্তু ইৰাণ আৰু ইজৰাইলৰ সম্পৰ্ক বেয়া হ'বলৈ আৰম্ভ কৰিলে। দুয়োখন দেশৰ মাজত যি আদান প্ৰদান, মানৱীয় আদান প্ৰদান বা সাংস্কৃতিক আদান প্ৰদান, সেইসমূহ বন্ধ হৈ গ'ল। বৰং ইমান পৰ্যন্ত হ'লগৈ ইৰাণে ইজৰাইলৰ বিমানসমূহৰ কাৰণে যি এয়াৰ ৰুট, সেই এয়াৰ ৰুটো বন্ধ কৰি দিলে। ইজৰাইলে ইৰাণৰ বিমানসমূহৰ কাৰণে এয়াৰ ৰুট বন্ধ কৰি দিলে। তেতিয়াৰ পৰাই বেয়া সম্পৰ্ক, বিভিন্ন সময়ত দুয়োখন দেশৰ মাজত সংঘাত লাগি থাকে। কিন্তু এইবাৰৰ যি সংঘাত, এই সংঘাতে কিন্তু সমগ্ৰ বিশ্বক চিন্তিত কৰি তুলিছে। ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলিয়ে, ছিকিউৰিটি কাউন্সিলে এখন গুৰুত্বপূৰ্ণ বৈঠকো, ইমাৰ্জেঞ্চি বৈঠকো আহ্বান জনাইছে, কিন্তু ৰাষ্ট্ৰসংঘ এক প্ৰকাৰ পেপাৰ টাইগাৰত পৰ্যবেক্ষিত হৈছে। কাৰণ ৰাষ্ট্ৰসংঘই যুদ্ধ বন্ধ কৰিব পৰা নাই, ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধও বন্ধ কৰিব পৰা নাই, হামাছ ইজৰাইলৰ যুদ্ধও বন্ধ কৰিব পৰা নাই, হামাছ ইজৰাইল আৰু লেবাননৰ যুদ্ধও বন্ধ কৰিব পৰা নাই, আৰু এতিয়া দুখন নিউক্লিয়াৰ পাৱাৰ, পাৰমাণৱিক শক্তিসম্পন্ন ৰাষ্ট্ৰৰ মাজত সংঘৰ্ষ হোৱা পৰিলক্ষিত হৈছে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী নেতানিয়াহুৱে কয়, বেঞ্জামিন নেতানিয়াহুৱে কয়, ইৰাণে গোলাবৰ্ষণ কৰি, মিছাইল ইজৰাইলত বৰ্ষণ কৰি ডাঙৰ ভুল কৰিলে, দে উইল হেভ টু পে' ফৰ ইট। আমি প্ৰত্যাক্ৰমণ কৰিম, কেতিয়া কৰিম, ক'ত কৰিম প্ৰত্যাক্ৰমণ, সেইটো আমাৰ কথা, আমি কিন্তু ইৰাণ আক্ৰমণ কৰিম। আৰু সমান্তৰালকৈ ইৰাণৰ বৰ্তমান যিজন মুৰব্বী আয়াতুল্লাহ খামেনি, এইজন আয়াতুল্লাহ খামেনি কিন্তু 1979ত ইৰাণ দখল কৰা আয়াতুল্লাহ খামেনিৰ পুত্ৰ নহয়, তেওঁলোকৰ পিতা পুত্ৰৰ সম্পৰ্ক নাই, যদিও নাম দুয়োটা একেই। 79তো আয়াতুল্লাহ খামেনি ইৰাণ দখল কৰিছিল, বৰ্তমানৰ মুৰব্বীজনৰ নাম আয়াতুল্লাহ খামেনি। খামেনিও কৈছে আক্ৰমণ তেওঁলোকে চলাই যাব, কাৰণ তেওঁলোকে এক্সিছ পাৱাৰ এটা চলায়, যি এক্সিছ পাৱাৰৰ অংশীদাৰ হৈছে হিজবুল্লাহ, হামাছ আৰু হাউথি। হিজবুল্লাহ, হামাছ আৰু হাউথি, 3H, তিনিওটা কিন্তু নন ষ্টেট প্লেয়াৰ্ছ, সন্ত্ৰাসবাদী সংগঠন। কিন্তু তেওঁলোকক অস্ত্ৰ শস্ত্ৰ বা আন লজিষ্টিক ছাপ্লাই ইৰাণে যোগান ধৰে, অস্ত্ৰ শস্ত্ৰ যোগান ধৰে, ড্ৰোনৰ যোগান ধৰে, মিছাইলৰ যোগান ধৰে। কিন্তু এইবাৰ যুদ্ধখনত প্ৰত্যক্ষভাৱে জড়িত হৈ পৰিছে ইৰাণ, আৰু ইজৰাইলে হুমকি দিছে ইৰাণৰ যি নিউক্লিয়াৰ এষ্টাব্লিছমেণ্ট, পাৰমাণৱিক শক্তিসমূহ য'ত য'ত আছে, প্ৰকল্পসমূহ আছে, সেই প্ৰকল্পসমূহো আক্ৰমণ কৰা হ'ব। দুয়োখন দেশৰে কিন্তু পাৰমাণৱিক শক্তি আছে, কিন্তু দুয়োখন দেশে মানি নলয়। যেনে যিধৰণে ভাৰতবৰ্ষ পাৰমাণৱিক শক্তিসম্পন্ন, কিন্তু ভাৰতবৰ্ষই ডিক্লেয়াৰ কৰিছে, ইজৰাইলেও ডিক্লেয়াৰ কৰা নাই আৰু ইৰাণেও ডিক্লেয়াৰ কৰা নাই, কিন্তু দুয়োখন দেশ পাৰমাণৱিক শক্তিসম্পন্ন। ইৰাণৰ পাহাৰীয়া বিভিন্ন অঞ্চলত, পাহাৰৰ ভিতৰত গুহা নিৰ্মাণ কৰি পাৰমাণৱিক যিবোৰ মিছাইল বা পাৰমাণৱিক শক্তি যিবোৰ পাৰমাণৱিক শক্তিৰ যিবোৰ প্ৰকল্প, সেই প্ৰকল্পসমূহত সেই ধৰণেৰে গোপনে কাম কাজবোৰ, পাহাৰৰ মাজত কাম কাজবোৰ চলি থাকে। দুয়োখন পাৰমাণৱিক শক্তিসম্পন্ন দেশসমূহ সমৰত লিপ্ত হৈছে। এনে ঘটনা, দুখন পাৰমাণৱিক শক্তিসম্পন্ন দেশসমূহ সমৰত লিপ্ত হোৱা দ্বিতীয় বিশ্বযুদ্ধৰ পিছৰ চাগৈ এইটো প্ৰথমটো ঘটনা। ইজৰাইল, ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ হৈছে, ৰাছিয়াৰ পাৰমাণৱিক শক্তি আছে, ইউক্ৰেইনৰ পাৰমাণৱিক শক্তি নাই। হিজবুল্লাহ আৰু ইজৰাইলৰ যুদ্ধ হৈছিল, ইজৰাইলৰ পাৰমাণৱিক শক্তি আছে, হিজবুল্লাহৰ নাই। হামাছৰ পাৰমাণৱিক শক্তি সম্পন্ন হামাছো নহয়, হাউথিও নহয়। কিন্তু ইৰাণ আৰু এতিয়া ইজৰাইল সমূহ সমৰত দুয়োখন দেশ কিন্তু পাৰমাণৱিক শক্তি সম্পন্ন। এই গতিকে আশংকা কৰা হৈছে ইৰাণ আৰু ইজৰাইলৰ এই আক্ৰমণ পাৰমাণৱিক যুদ্ধলৈ ৰূপান্তৰ হ'ব নেকি। ইৰাণ কিন্তু ভাৰততকৈ বেছি দূৰত নহয়, ভাৰতৰ পশ্চিম প্ৰান্তত পাকিস্তান, পাকিস্তানৰ পশ্চিম প্ৰান্তত ইৰাণ। ইৰাণ আৰু ভাৰতবৰ্ষৰ মাজত মাত্ৰ এখন দেশ, সেইখন হৈছে পাকিস্তান। স্বাধীনতাৰ আগত, 1947 চনৰ আগত ভাৰতৰ চুবুৰীয়া দেশ আছিলে ইৰাণ। যিহেতু পাকিস্তানৰ জন্ম হ'ল, এতিয়া ভাৰত আৰু ইৰাণৰ মাজত পাকিস্তানৰ আত্মপ্ৰকাশ ঘটিলে, গতিকে যুদ্ধ ভাৰতৰ কাষ চাপিছেহি। ভাৰতে কিন্তু এই যুদ্ধত কাকো সমৰ্থন দিয়া নাই। ভাৰতবৰ্ষই কৈছে পেলেষ্টাইনৰো স্বাধীন ৰাষ্ট্ৰ হিচাপে আত্মপ্ৰকাশ কৰাৰ বা জন্ম হোৱাৰ পূৰ্ণ অধিকাৰ আছে, আৰু ইজৰাইলৰো প্ৰত্যাক্ৰমণ কৰাৰ পূৰ্ণ অধিকাৰ আছে। ভাৰতবৰ্ষই বাৰম্বাৰ কৈ আছে শান্তি প্ৰতিষ্ঠা হ'ব লাগে আৰু যুদ্ধৰ মাজেৰে কোনো সমস্যাৰ সমাধান নহয়। কিন্তু পশ্চিমৰ দেশসমূহে এই যি ইৰাণৰ মিছাইলৰ ইজৰাইলক আক্ৰমণ, এই আক্ৰমণক তেওঁলোকে গৰিহণা দিছে। অৰ্থাৎ পশ্চিমৰ দেশসমূহে, মাৰ্কিন যুক্তৰাষ্ট্ৰই হওক বা ছুইজাৰলেণ্ডেই হওক বা জাৰ্মানীয়ে হওক বা ছুইডেনেই হওক, এই দেশসমূহে ইজৰাইলক সমৰ্থন দিছে,
ইৰাণক তেওঁলোকে গৰিহণা দিছে বা ইৰাণক তেওঁলোকে সমৰ্থন দিয়া নাই। অনাগত সময়ত তেওঁলোকে যদি সমৰ্থন দিবলগীয়া হয় বা লজিষ্টিক ছাপোৰ্ট প্ৰদান কৰিবলগীয়া হয় তেওঁলোকে ইজৰাইলক প্ৰদান কৰিব। গতিকে ভয়াৱহ পৰিস্থিতিৰ দিশে বিশ্ব আগবাঢ়িছে। এতিয়া আমি যিবোৰ মিছাইল দেখিছিলোঁ এইবোৰ নিউক্লিয়াৰ পাৱাৰ্ড মিছাইল কিন্তু নহয়। অনাগত সময়ত যদি পাৰমাণৱিক শক্তিসম্পন্ন মিছাইল নিক্ষেপ কৰা হয় সেই মিছাইলৰ অৱশিষ্টত কিন্তু এনেধৰণে শিশুসকলে খেলা ধূলা কৰি থাকিব নোৱাৰিব, কাৰণ সেই ধৰণৰ অৱশিষ্টসমূহ হ'ব ৰেডিঅ' এক্টিভ। আৰু ৰেডিঅ' এক্টিভ ৰেৰ ৰেডিঅ' এক্টিভ সামগ্ৰীৰ সংস্পৰ্শলৈ আহিলে এগৰাকী ব্যক্তি বেয়াকৈ ৰোগীয়া হৈ যাব পাৰে। আৰু পাৰমাণৱিক শক্তিসম্পন্ন মিছাইল যদি বিস্ফোৰিত হয় ভূখণ্ডত, ইজৰাইল বা ইৰাণৰ ভূখণ্ডত, তেতিয়া বহু হাজাৰ লোকৰতো মৃত্যু হ'বই, সমান্তৰালকৈ বহু হেজাৰ লোক খুনীয়া হৈ পৰিব। সমগ্ৰ বিশ্বত এবাৰেই মাত্ৰ তেনেধৰণৰ পাৰমাণৱিক আক্ৰমণ ঘটিছিলে, পাৰমাণৱিক বিস্ফোৰণ ঘটিছিলে জাপানৰ হিৰোশ্বিমা আৰু নাগাছাকিত। আপোনালোক সকলোৱে জানে ফেট মেন আৰু লিটিল বয় নামৰ দুটা বোমাৰ বিস্ফোৰণ ঘটিছিল, প্ৰথমতে হিৰোশ্বিমাত, তাৰপিছত নাগাছাকিত। বহু লাখ লোকৰ মৃত্যু হৈছিল আৰু বহু লাখ লোক ঘুনীয়া হৈছিল, পংগু হৈছিলে। আৰু সেই যি ৰেডিঅ' এক্টিভ বিস্ফোৰণৰ প্ৰভাৱত আজিও বহু লোক ঘুনীয়া বা ৰোগীয়া। এই মিছাইলৰ যি অৱশিষ্ট, এই অৱশিষ্টই যদিও ভয়ানক ভিজুৱেল, অৱশিষ্টই সেই শিশুসকলৰ ক্ষতি কৰিব নোৱাৰে, কিন্তু নিউক্লিয়াৰ পাৱাৰ্ড মিছাইলৰ অৱশিষ্টই কিন্তু শিশুসকলক ক্ষতি কৰিব। প্ৰিয় দৰ্শক, এই যি ভিজুৱেলছ, এই ভিজুৱেলছৰ আলমত আমি এই বিশ্লেষণ আগবঢ়ালোঁ। বিশ্লেষণ কেনে পালে জনাব, মন্তব্য কৰিব, প্ৰত্যুত্তৰ দিব। বিশ্লেষণ কিন্তু ভয়ানক। পুনৰ দেখুৱাইছোঁ কিমান ডাঙৰ এই মিছাইল মাটিত পৰি আছে আৰু সাধাৰণভাৱে মিছাইলটো প্ৰদৰ্শন কৰি আছে কিছুমান স্থানীয় লোকে মৰুভূমিৰ মাজত এই মিছাইল। আৰু এই ঘটনা যুদ্ধক্ষেত্ৰৰ মাজৰ, যি যুদ্ধক্ষেত্ৰত যিকোনো মুহূৰ্তত পৰৱৰ্তী মিছাইল নিক্ষেপ হ'ব পাৰে। গতিকে নিউ নৰ্মেল, সাধাৰণ কথা হৈ পৰিছে মানুহৰ মৃত্যু। 41,000 মানুহ গাজাত মৰিলে, 2-3,000 মানুহ লেবাননত মৰিলে, মৃত্যু যেন হৈ পৰিছে সহজ সকলোৰে কাৰণে। সেই সহজ এক পৰিস্থিতিত, পৰিৱেশত, নিউ নৰ্মেলত সেই অবুধ শিশুকেইটাই মিছাইলটোৰ ওপৰত খাৰা হৈ থকা, খেল ধেমালি কৰা পৰিলক্ষিত হৈছে। প্ৰিয় দৰ্শক, এই বিশ্লেষণ সমাপ্ত কৰিব লাগিব। কেনে পালে বিশ্লেষণ জনাব, তাৰ সমান্তৰালকৈ মন্তব্য দিব, প্ৰত্যুত্তৰ দিব। আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰি মন্তব্য আৰু প্ৰত্যুত্তৰ দিব পাৰিব। ইৰাণ ইজৰাইলৰ সংঘাতৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। কেৱল বাতৰিয়ে নহয়, ইৰাণৰ বাতৰি আৰু বিশ্লেষণৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট। কেৱল ইৰাণ ইজৰাইলৰ সংঘৰ্ষই নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব News18।